বলা লৰাখিনি সাজু হৈ আছিলে, ট্ৰেইনিংটো দিয়াই দিব লাগিছিলে। অঁ দি দিয়া, ট্ৰেইনিংটো সোনকালে দিবা। কিন্তু কেনেকৈ ভাঙিলেনো দে, তোমালোকে চকী এটা ভালকৈ নবনোৱা, নেপায় এনেকৈ অফিচাৰ মানুহ এনেকৈ বহিব নোৱাৰি, চকীখনৰ মাটিতে বহি থাকো, কি কৰিম উপায়টো নাই। ট্ৰেইনিংটো দিয়া হৈছে, তোমালোকে যাতে ভালকেনে দৰা, মই চবৰ প্ৰতি কামনা ৰাখিলোঁ, তোমালোকে যাতে কোনো ইলিগেল নকৰি চিধা চিধি ট্ৰেইনিংটো দিয়া, তাৰপিছৰ পৰা আমি তিনিজন বাচি বচা হ'ব, বচাৰ পিছত ৰেডি ওৱান টু থ্ৰী। তোমালোকক দুটাত দি লওঁ, এতিয়া কি খেলাব, এতিয়া তিনিবাৰ তিনিবাৰ আকৌ বুকদাৰ মৰা জলদিকে যোৱা, তোমালোক তিনিজন আহো, তিনিজনক ছিলেক্ট কৰিব লাগিছিলে নহয়, আনাচোন চাও মানুহজনক, হাই বৈ নাচা গাঁও দেউবিল উপস্থিত হোৱাহি জলদি। কেন চলাব, কিয় ছাৰ তাৰ ভৰি দুটা একেডাল লাগি আছে,